কিবা হাঁহ কথা আছে পাই সৰু পাই আহিব আজি বহুত দিন বোলো অহা নাই আহিবি এতিয়ালৈকে পঢ়ি নাই এইটো সি আকৌ সেই চিৰা দৈহে খাই ভাল পায় সেই খাতিয়ে সেই চিৰা দৈ গুড় গোটাই থৈছোঁ এই দৈ আকৌ সেই মহ দৈহে খায় বিচাৰি বিচাৰি সেই পিনে পৰা একদম ছাগলী খাত তিনিআলি পৰা আনিছোগৈ এই কি বুলি কম মহৰ দৈ না আপোনাৰ বান্ধৈ আহিবনে নাহে হয়নে ভাত পাতিব লাগে নহয় এতিয়া ভাত পাতিবলৈ ৰখি আছো আহেনে নাহেনে বোলো আৰু খায়ো বৰ এগাল এগাল নহয় এইটো সৰু পাই পেলাই আৰু চচৰি আছে ভাত খায় আহিম বুলি কৈছে যেতিয়া আহিব আৰু এনেকে কথা নকবিচোন ঘৰলৈ অহা অতিথি হেৰি ভগৱানৰ ৰূপ গম পাইছে নাই ভালকে খোৱাই বোৱাই পঠিয়ালে হেৰি নিজৰ ভাল অঁ হয় হয় আপোনাকো সেই বান্ধৰ একজনৰ কথাই দিছা একদম আহিলে যাবলৈ মন নকৰো যোৱাবেলি একদম এক মাহ থাকি গৈছে সম্পূৰ্ণ বনাই বনাই খোৱাতেহে জানিছোঁ সেইবুলি আকৌ সেই বুঢ়াই একেবাৰে সেই সেই জুতি বুদ্ধি লাগিব খুদা ভাত নাখায় আমুকটো সেই বনাই দিব লাগে তামুকটো বনাই দিব লাগে হে চাকৰহে আছে যেনিবা হে দিন দুদিন পাৰি আৰু সদায় সদায় নোৱাৰি দেই তই মেনে মেনে থাক দেই শুনি বহি আহি পেলাই কি বুলি ভাবিব বা মই সেটা ভাত খাই বৈ আহিছোগৈ যোৱা সপ্তাহত আহি আহি ভাল জাজ দি থাকিবহি পাই লোকৰ ঘৰত মোৰ এতিয়া সেই
পছন্দ হওঁতে হে পাইছোঁ। এসোপা সেই জলপান এসোপা দি উঠিছোঁহে, আকৌ ভাত বনাবলৈ অৰ্ডাৰ দিলে আমাৰ বুঢ়াটোৱে, ঐ কালি ভাত বনাগৈ যা, ঐ কালি জলপান আনগৈ যা। এই বুঢ়াটোৱে মানে একদম এনেকৈ চান্স পালে একদম ডান্সটো মাৰি দিয়ে আৰু। সৰু পাই বুঢ়াটো গৈ লওক ৰিম নহয় বুঢ়াটোক। বোৱাৰীজনীও নাই ঘৰলৈ গ'ল, সেইফালে বেছি দিগদাৰ হৈছে। মেমে কথা কৈছো, মাংস একদম একচৰ বনাবলগীয়া হৈছে। আমাৰ বুঢ়াটোৱে জানে নহয় সৰু পাই বৰ আচৰিয়া আচৰিয়া খাই বুলি। এই ভাত হব দেই, বেছি দেৰি নাই আৰু। সেইটো বাৰু হব, হেৰি নহয় এই সৰু পাই কিবা হেৰি দৰকাৰ এটাতহে আহিছিলে বুলিছে, কথা এষাৰ ক'বলৈ আহিছিলে হেনো। এই কথাটো ক'বলৈ আহিছে এতিয়া হয় নেকি? কথাটো অলপ গম্ভীৰে হয় বাৰু। মোৰ ছোৱালীজনীয়ে ল'ৰা এটা দেখাবলৈ কওঁতে আপোনালোকৰ ভণ্টি ল'ৰাটোকে দেখাই দিছে আৰু। কি কয় এতিয়া বোলো, আপুনি বোলো মানি লয়নে নলয়নে বোলো? এই বোলো দিগদাৰ হয় আজিকালি ল'ৰা ছোৱালী পাবলৈকে দিগদাৰ বোলো। বিয়াখন বোলো মই দিয়াই থাকোঁতে পতাই দিওঁ সেই বুলিহে মই আশাতহে আহিছোঁ আৰু দেই। কতনো মৰিছেহি আহি পেলাই, ঐ ইমান গেলা গোন্ধাইছে। তই কি ক কালি? মই বোলো ঠিকে আছে বুলিয়ে ক'লো কিন্তু দেই। ভিডিওটো যদি চাই ভাল লাগিলে লাইক এটা কৰি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আকৌ লগ পাম এটা নতুন খণ্ডৰ সৈতে।